নমস্কাৰ দৰ্শকসকল, আজি আপোনালোকৰ বাবে লৈ আহিছোঁ সালাড বনোৱা এটা ৰেচিপি। এই ৰেচিপিটোত আপোনালোকে দেখিব যে তিয়হ আমি কেনেদৰে অধিক ভাল লগাকৈ সালাড হিচাপে খাব পাৰোঁ। গতিকে পলম নকৰি আহকচোন আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো কেনে পালে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব। ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব, কিয়নো আমি এনেকুৱা ধৰণৰ বিভিন্ন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিম। গতিকে আজিলৈ আহিছোঁ, ধন্যবাদ।